এই ভিডিঅ'টোত আজি আমি ডিফাৰেন্সিয়েশ্যনৰ কনষ্টেণ্ট মাল্টিপল ৰুলটো কি হয় শিকিম বা ডিৰাইভেটিভ উলিওৱা কনষ্টেণ্ট মাল্টিপল ৰুলটো কি তাক আলোচনা কৰিম। যেতিয়া এটা ফাংচন f of x তাৰ লগত মাল্টিপ্লাই হৈ থাকে এটা কনষ্টেণ্ট, দেন ইয়াৰ ডিৰাইভেটিভ উলিওৱা ৰুলটোৱে হৈছে কনষ্টেণ্ট মাল্টিপল ৰুল। So, ইয়াৰ ডিৰাইভেটিভ উলিয়াবৰ বাবে ইয়াৰ আগত আমি কি নোটেশন ইউজ কৰিম যে d by dx. So, what is the derivative of c into f of x? ৰুলটো হৈছে এই যিটো কনষ্টেণ্ট টাৰ্ম c আছে এই কনষ্টেণ্ট টাৰ্মটো বা কনষ্টেণ্ট নাম্বাৰটো আগলৈকে লৈ আহা। So, c এতিয়া আমি cৰ সৈতে মাল্টিপ্লাই কৰিম f of xৰ derivative, that is derivative of f of x. So, এইটোৱে হৈছে constant multiple rule of differentiation. So, আমি কেইটামান example লওঁ যে derivative of 5x cubed কিমান হ'ব? ইয়াতে যিটো কনষ্টেণ্ট নাম্বাৰ 5 আছে ইয়াক আগলৈকে লৈ আহা 5, দেন আমি কি লিখিব লাগিব যে d by dx of f of x. ইয়াতে f of x ৰ ঠাইত কি আছে যে x cubed, so আমি লিখিব লাগিব d by dx of x cubed equals 5 into এইখিনিৰ ভ্যালু কি হ'ব বা x cubedৰ ডেৰিভেটিভ কিমান হ'ব? আমি ইয়াতে ইউজ কৰিব লাগিব পাৱাৰ ফাংচন ৰুল বা পাৱাৰ ৰুল। পাৱাৰ ৰুল মতে কি হ'ব যে xৰ পাৱাৰ কিমান আছে 3, ইয়াক আগলৈকে লৈ আহা। So 3 into x পাৱাৰত অলৰেডি যিমান আছে 1 কমি যাব। So ইয়াতে হ'ব 3 minus 1, ইয়াক simplify কৰা 5 into 3 15, then x পাৱাৰত কিমান হ'ব 2. So the derivative of 5x cubed is 15x squared. এই ভিডিঅ'টোত আমি ডিসকাশন কৰি আছো কি যে ডিফাৰেন্সিয়েশ্যনৰ কনষ্টেণ্ট মাল্টিপল ৰুল। ইয়াতে ডিফাৰেন্সিয়েশ্যনৰ পাৱাৰ ৰুলটো ইউজ হৈ থাকিব। যদি পাৱাৰ ৰুলৰ ভিডিঅ'টো চোৱা নাই তেনেহলে ডেসক্ৰিপশন বক্সত লিংকটো দিয়া আছে তাৰ পৰা চাব পাৰা। এতিয়া নেক্সট এটা লৈছো d by dx of 16x to the power 4. 16x to the power 4 ইয়াৰ ডেৰিভেটিভ কিমান হ'ব? 16 টো আগত লিখি দিয়া, then derivative of x to the power 4 multiply হ'ব d by dx x to the power 4. So 16 into এইখিনিৰ ডেৰিভেটিভৰ বাবে পাৱাৰ ৰুলটো ইউজ কৰা। এই পাৱাৰত থকা 4 টো x ৰ আগত আহি যাব 4x, পাৱাৰত 1 কমি যাব 4 minus 1, ইয়াক সিম্পলিফাই কৰিলে কিমান পাম যে 16 into 4 64x to the power 3. So the derivative of 16x to the power 4 is equal to 64x cubed. আৰু বেলেগ এটা উদাহৰণ লৈছো যে d by dx of 7x to the power 6. 7 ক আগলৈ আনা 7, then d by dx of x to the power 6 equals 7 into 6x ৰ আগত আহি যাব 6x to the power 6 minus 1, that is equal to 42x to the power 5. আৰু এটা লৈছো d by dx of 6x to the power 4. ইয়াৰ ভ্যালু তৎক্ষণাত আমি কেনেদৰে উলিয়াম যে 4 into 6 কৰি দিয়া কিমান হ'ব 24, then x ৰ পাৱাৰ 1 কমি যাব, so x cubed. আৰু বেলেগ এটা লৈছো যে derivative of
2x to the power 6 কিমান হ'ব 6 আৰু 2 মাল্টিপ্লাই কৰি দিয়া 12 then x ৰ power 1 কমাই দিয়া x to the power 5 so derivative of 2x to the power 6 is equal to 12x to the power 5 differentiate কৰি আমি যেটো আনসাৰ পাম সেই আনসাৰটো কি বুলি কয় ডেৰিভেটিভ আৰু আমি এই যিখিনি অপাৰেচন কৰিলো সেই কামটোক কয় ডিফাৰেন্সিয়েচন এতিয়া বেলেগ এটা লৈছো যে ডেৰিভেটিভ অফ 5x কিমান হ'ব x ৰ পাৱাৰ কিমান আছে ইয়াতে 1 so 1 into 5 5 then x ৰ পাৱাৰত যিমান আছে তাৰ পৰা 1 কমি যাব অলৰেডি কিমান আছে পাৱাৰ 1 so 1 ৰ পৰা 1 গল কিমান থাকিল 0 so 5 into x to the power 0 now x to the power 0 মানে কিমান 0 ৰ বাহিৰে কিবা এটা নাম্বাৰৰ পাৱাৰ যদি 0 হয় then that is equal to 1 so x to the power 0 is equal to 1 so 5 into 1 5 so derivative of 5x is equal to 5 ঠিক তেনেদৰে derivative of 10x কিমান হ'ব 10 বা derivative of 2x is equal to কিমান হ'ব 2 বা derivative of 100x is equal to কিমান 100 এতিয়া অলপ বেলেগ টাইপৰ লৈছো যে derivative of 5 into root over x so প্ৰথমতে 5ক আগলৈ আনা 5 then d by dx of root over x d by dx of root over x ইয়াতে চোৱা root over x ইয়াক কেনেদৰে লিখিব পাৰি যে root over x is equal to x to the power half so আমি root over x ৰ ঠাইত কি লিখি দিব পাৰো যে x to the power half equals 5 into d by dx of x to the power half এইখিনিৰ ভ্যালু উলিয়াবৰ বাবে পাৱাৰ ৰুল ইউজ কৰা equals 5 into half x ৰ আগত আহি যাব half then x পাৱাৰত 1 কমি যায় so already কিমান আছে half half minus 1 half minus 1 equals 5 into half x to the power half minus 1 মানে কিমান যে minus half এতিয়া এইখিনি simplify কৰা 5 into 1 5 over 2 then x to the power minus half এতিয়া x to the power minus half ইয়াক আকৌ কেনেদৰে লিখিব পাৰি আমি জানো যে a to the power minus m is equal to 1 divided by a to the power m so x to the power minus half ইয়াক আকৌ কেনেদৰে লিখিব পাৰি যে 1 over x to the power half so 5 by 2 ইয়াৰ ঠাইত কি লিখি দিম যে 1 over x to the power half equals 5 into 1 5 then 2 x to the power half ইয়াক আকৌ কেনেদৰে লিখিব পাৰি আমি জানো যে root over a is equal to a to the power half that is আমি x to the power half ইয়াক কেনেদৰে লিখিব পাৰো যে under root x so x to the power half or ঠাইত কি লিখি দিম যে root over x so derivative of 5 root x কিমান হ'ব যে 5 divided by 2 root x আৰু এটা example লৈছো যে d by dx of 2x to the power minus 5 equals 2 then x to the power minus 5 of differentiate kora that means d by dx of x to the power minus 5 so 2 into minus 5 x ৰ আগত আহিব minus 5 x to the power already power কিমান আছে minus 5 তাৰ পৰা 1 কমি যাব so minus 5 minus 1
2 into minus 5 কিমান minus 10 then x to the power minus 6 ইয়াক কেনেদৰে simplify কৰি লিখি দিব পাৰি যে minus 10 over x to the power 6 কাৰণ x to the power minus 6 ইয়াক কেনেদৰে লিখিব পাৰি যে 1 divided by x to the power 6 so 1 divided by x to the power 6 into minus 10 কিমান হ'ব যে minus 10 divided by x to the power 6 আৰু এটা example লৈছো যে d by dx of 6 over x squared ইয়াক অলপ বেলেগ ফৰ্মত লিখি লোৱা যে 6 into 1 over x squared তেনেকে লিখি দিয়া then তাৰ আগত d by dx এতিয়া 6ক আগলৈ আনা 6 then d by dx of 1 over x squared ইয়াক কেনেদৰে লিখিব পাৰি যে x to the power minus 2 এতিয়া 6 then derivative of x to the power minus 2 ইয়াতে power rule use কৰা minus 2 x ৰ আগত আহি যাব minus 2 then x to the power কিমান হ'ব যে minus 2 minus 1 so 6 into minus 2 minus 12 x to the power minus 3 equals minus 12 into x to the power minus 3 ইয়াক কেনেকে লিখিম যে 1 over x cubed so আমাৰ final answer to হ'ব minus 12 divided by x cubed আৰু এটা problem লৈছো যে d by dx 4 over root x ইয়াৰ derivative কিমান হ'ব প্ৰথমতে ইয়াক ভাঙি লোৱা 4 into 1 over root x এতিয়া 4ক আগলৈ আনা then d by dx 1 over root x ইয়াক কেনেদৰে লিখিব পাৰি মই সাইডত লিখি দেখাই দিছো 1 over root x is equal to 1 over x to the power half কাৰণ root over a is equal to a to the power half এতিয়া xক যদি ওপৰলৈ নিয়া এই পাৱাৰটোৰ আগত নেগেটিভ সিম্বল আহি যাব that is x to the power minus half হ'ব so এই গোটেই এক্সপ্ৰেছনটো কেনেদৰে লিখিব পাৰি যে x to the power minus half এতিয়া এইখিনিৰ ভ্যালু উলিওৱা that is x to the power minus half or derivative কিমান হ'ব ক্যালকুলেট কৰা যে minus half x ৰ আগত আহিব minus half then x পাৱাৰত 1 কমি যাব minus half আৰু minus 1 কৰি দিয়া 4 into half কিমান 2 so 4 into minus half minus 2 then x to the power minus half minus 1 minus half minus 1 মানে কি যে 2 by 2 এতিয়া ইয়াতে মাইনাস কমন লোৱা মাইনাস হাফ ইয়াতে কি সিম্বল হ'ব প্লাস 2 by 2 so minus 1 by 2 plus 2 by 2 কিমান হ'ব যে 3 by 2 so minus half minus 1 তাৰ ভ্যালু হ'ব minus 3 by 2 so minus 3 by 2 minus 2 into এইখিনিক এটা স্ট্যান্ডার্ড ফর্মত লিখি দিয়া যে a to the power minus m is equal to কি হয় যে 1 divided by a to the power m so x to the power minus 3 by 2 is equal to 1 over x to the power 3 by 2 so আমাৰ ফাইনাল ডেরিভেটিভ তো হ'ব minus 2 over x to the power 3 by 2 so যিসকল ষ্টুডেন্টছে এই ভিডিওটো লাষ্টলৈকে চাই আছা তেওঁলোকৰ বাবে দুটা হোমৱৰ্ক দিছো ফাৰ্স্ট হোমৱৰ্কটো হৈছে যে ডেৰিভেটিভ অফ 12x to the power 1 by 3 কিমান হ'ব আৰু সেকেন্ড হোমৱৰ্কটো হৈছে
যে ডেৰিভেটিভ অফ -5/3 ইনটু কিউব ৰুট অফ x স্কুৱেৰ্ড। সো এই দুটা হোমৱৰ্ক থাকিল। যদি ভিডিঅ'টো তোমাৰ বাবে ইউজফুল হোৱা বুলি ভাবিছা তেনেহ'লে এই হোমৱৰ্ক দুটা কৰিবা আৰু আনসাৰ কিমান পোৱা কমেন্ট কৰি জনাবা। আৰু ডিফাৰেন্সিয়েশ্যনৰ পাৱাৰ ৰুলৰ ভিডিঅ'টো যদি চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে, তাৰ পৰা চাব পাৰা। সো আজিৰ বাবে ইমানেই। থেংক ইউ।